ৰ'ব আপোনালোকে ভিডিঅ'টো ওপৰলৈ ঠেলি নিদিব মই ইয়াত ফেচবুকৰ পৰা কেনেকৈ আৰ্নিং কৰিব লাগে বা কি কি লাভ হয় পেজ খুলিলে তাৰ ওপৰত ভিত্তি কৰি ভিডিঅ'টো বনোৱা নাই আৰু এইটো পেজ থকা নথকা সকলো মানুহৰ কাৰণে লাভদায়ক বা কেতিয়াবা আপুনি তেনেকুৱা বিপদৰ পৰা বাচিব পাৰিব তো তেনেকুৱাকৈ মই ভিডিঅ'টো বনাইছোঁ গতিকে আপোনালোকে সকলোৱে শুনক যে এইটোৰ পৰা মই কিবা এটা আৰ্ণিং কৰিম বুলি মই ভিডিঅ'টো দিয়া নাই আচলতে আচলতে মই আপোনালোককো বচাব বিচাৰিছোঁ সেইকাৰণে বুলি ক'ব পাৰি সাধাৰণভাৱে তেনেকৈ বুলি ধৰি লওক আচলতে কি আজিকালি যে মানুহৰ বিভিন্ন ৰোগ দেখা যায় আৰু সেই ৰোগবোৰত মানে কি কিছুমান একদম মানে মুখাখন ভদ্ৰ যেন লাগিলেও ভিতৰত যে ইমান এটা মানে কুবুধি আছে সেই বস্তুটো মানে গম পোৱা নাযায় মানে ওপৰৰ পৰা চাই পেলাই যে আৰু আজি অলপতে মানে মই তেনেকৈ মানে ফচিব লগা হঠাতে মোলৈ ফেচবুকৰ মেচেঞ্জাৰতে এটা মেছেজ আহিলে যে এনেকৈ ক'লে যে মোক আপুনি অকণমান সহায় কৰিব পাৰিবানে তাৰপিছতে সহায় যেতিয়া ময়ো সুধিলোঁ যে কি সহায় লাগে তাৰপিছতে তেওঁ কি কৰিলে অলপ সময় পিছতে মই মানুহজনৰ নামটো মেনশ্যন নকৰোঁ অলপ পিছতে তেওঁ মোলৈ কি কৰিলে এজন মানে এক্সিডেণ্ট হোৱা মানুহৰ ইমানখিনিৰ পৰা ওপৰখিনি দেখাইছে আৰু মানুহজন একদম চিৰিয়াছ কণ্ডিশ্যনত আছে তাৰপিছতে দিছে যে এয়া মোৰ ভাইটি হয় চকু দুটাই বেয়া হৈছে গতিকে অকণমান সহায়ৰ প্ৰয়োজন বুলি এখন স্কেনাৰ দিলে তাৰপিছতে মোৰো মানে কি মানুহ ন যিমানেই যি নহওক মানুহ হিচাপে মানে দেখিছোঁ যেতিয়া বেয়াও লাগিছে আৰু এনেকৈ কেতিয়াবাতো আমাৰো তেনেকুৱা বিপদ হয় বা তেনেকুৱা এটা চিটুৱেশ্যন বাৰু মই নিজেও ক্ৰিয়েট কৰি পাইছোঁ মানে ক্ৰিয়েট নহয় আচলতেও সেনেকুৱা এটা সমস্যা মানে কি ময়ো সন্মুখীন হৈ পাইছোঁ তেনেকুৱা সময় মানে কেনেকুৱা লাগে ভুক্তভোগীজনে গম পোৱা যায় তাৰপিছতে মই সেইকাৰণে আৰু মানুহজন ইমান চিৰিয়াছ দেখিছোঁ তাৰপিছতে মই অঁ হ'ব বাৰু মই কৰিছোঁ বুলি ক'লোঁ কাৰণ তেখেতে মোক এখন স্কেনাৰো দিছে মই কৰিছোঁ বুলি ক'লোঁ আৰু সেইটো সময়ত মই অকলে আছিলোঁ ই চিয়ামত আছিলে যদি শুই আছিলে তাৰপিছতে আৰু মানুহজনৰ ঘৰত নাছিলে আৰু সেইকাৰণে মানে মই কথাষাৰ কাৰো লগত ডিছকাছ কৰিব পৰা নাই তাৰপিছতে স্কেনাৰখন দি পেলাই ভাবিছোঁ এনেওতো মই ফোনপে' চলাই আছোঁ এই পঠাই দিওঁ চাগে কিবা এটা পিছত ক'ম আৰু আহিলে আৰু মানে কি আমাৰ কয় এনেকুৱা হয় মানে কি তেওঁ মোক নুশুধাকৈ একো খৰচ নকৰে গতিকে সেইকাৰণে মানে ময়ো তেওঁক নুশুধাকৈ কিবা এটা খৰচ কৰিবলৈ সদায় মানে মই চিন্তা এটা কৰি লওঁ দেই তাৰপিছতে মই ভাবিছোঁ তেওঁতো দিবই খৰচ কৰিবলৈ মই কথাও নেকি বুলি মই স্কেনাৰলৈ আনি ল'লোঁ আচলতে তেওঁ যিখন মানে স্কেনাৰ পঠাইছে সেইখন মই মানে মই ফোনপে'ত আনি লৈছোঁ আৰু মই মানে পইচা পঠাম তাৰপিছতে আকৌ মনত পৰিলে যে নহয় মই তেওঁ আহক অলপ সময়ৰ পিছততো পাবহিয়ে তেওঁ তিনিচুকীয়া গৈছিলে তো অলপ সময়ৰ পিছত তেওঁ যদি পাব সিয়ে মই বোলো তেওঁক সুধিহে মই দিম তাৰপিছতে সেনেকৈ কৰি পেলাই মানে মই ফোনপে'টোৰ পৰা ওলাই আহিলোঁ ফেচবুকত গৈ পেলাই মানে যিটো মেচেঞ্জাৰত গৈ পেলাই তেওঁ প্ৰফাইলটো চেক কৰিলোঁ দেই কাৰণ তেওঁ মোনে যেতিয়া পইচা বিচাৰিছে সহায় বিচাৰিছে স্কেনাৰ স্কেনাৰ দিছে মানে কি পইচাই বিচাৰিছে আৰু তাৰপিছতে মই বাৰু তেওঁ প্ৰফাইলটো চেক কৰিলোঁ দেই আৰু প্ৰফাইলটো মানে ইমান বেছি চেক কৰা নাই ডাইৰেক্ট ফটোত গৈছোঁ ফটোত পাম আৰু যদি মানে তেওঁ সঁচাই কিবা এটা ইপ্ডত পৰিছে আৰু মই ফটোত দেখিছোঁ তেনেকুৱা তাৰপিছতে ভাবিলোঁ আহক আৰু আহিলে কৰিম আর মোবাইলটো মানে সাইডতে থাকি কবা কবি করও আছে নয় মন গেছে নয় আক এবার চাবলে তারপরে মানে কি করলাম ফেসবুক মানে প্রফাইলটা চালো দি প্রফাইলটা চাল মানে এই ফটো কাৰণ কারণ নিজৰো একটা ফেসবুক পেজ আছে আর তাত যদি এটা ঘটনা ঘটিছে তো ভিডিও বা ফটো আকারিতা কথাবারপ মানে মানে চাইছো উপরতে মানে কিনা বিহুর ভিডিও এনেকা মানে কিনা কি আৰু আর যদি মানে তেন ঘটনা ঘটিছে যিহেতু বিহুৰ ভিডিঅ' এটা মানে সেই ৰিচেণ্টলি শ্বেয়াৰ কৰা কেতিয়াও নাথাকে চাই চাইছোঁ চৌবিছ চনৰ মানে নৱেম্বৰতে হোৱা ঘটনা দেই তাৰপিছতে মোৰ মানে মনটোত অকণমান জাগিলে যে তেতিয়াই যদি ঘটনাটো হৈছিলে তেওঁ যদি সহায় প্ৰয়োজন আছিলে সেই তেতিয়াই প্ৰয়োজন হ'ব আৰু এতিয়া ইমান দিনলৈকে চৌবিছ নৱেম্বৰতে মানে হোৱা মানে চৌবিছ চনৰ নৱেম্বৰতে হোৱা ঘটনা এটা ইমান পিছলৈকে মানে পইচা খুজিবলৈ কেতিয়াও নাথাকে তাৰপিছতে মই তেওঁক লিখিলোঁ মই লিখিছোঁ যে ঘটনাটো বোলো চৌবিছ ন মেচেঞ্জ আৰু লিখিছোঁ দেই ঘটনাটো আপোনালোকৰ চৌব্বিছ নৱেম্বৰ আপুনি মোক ইমান দেৰিকৈ মানে কিয় সহায় বিচাৰিছে সহায় যদি লাগিছিলে আপুনিতো লগে লগে বিচাৰিব লাগিছিলে তেনেকৈ মই মানে মেছেজ এটা কৰিলোঁ দেই তাৰপিছত তেওঁ সেইটো মানে চাই চাই পেলাই অলপ সময় এক্টিভ থাকিলে তাৰপিছত মই মানে আৰু লিখিছোঁ কাৰণ সেই ঠাইডোখৰ আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় এঘণ্টামানৰ বাট হয় তাৰপিছত মই কৈছোঁ সেই ঠাইখিনি মোৰ চিনাকিও বাৰু দেই মই বোলো চিনাকিও হয় মই সেইখিনি মানে পিছত লিখাখিনি আৰু নক'লে হ'ব চাগে মই যেতিয়া মানে তেওঁক ক'লোঁ যে কাৰণ ঘটনাটোতো নৱেম্বৰতে হৈছে চৌবিছ চনৰ এতিয়া যে আপুনি মোক ইনফৰ্ম কৰিছে আগতীয়াকৈ আপুনি মোক কিয় ইনফৰ্ম কৰা নাই তাৰপিছত দেখিছোঁ যে মই পিছৰ মেছেজটো মানে যেতিয়া লিখি আছোঁ তেওঁ অলপ সময় এক্টিভ থাকিলে তাৰপিছতে মানে মোক মানে ফ্ৰেণ্ডলিষ্টৰ পৰা আঁতৰাই লিখোঁ মই মই মানে মেছেজ কৰিব নোৱাৰা কৰিলে মানে তাৰপিছতে মই এতিয়া মানে ভাবিছোঁ যদি মানে মই নোচোৱাকৈ বা মোৰ যদি মনত এইটো ভাৱ নাযাগিলেহেঁতেন যে মই মানুহজন আহক তেখেতক সুধিহে মই পইচা দিম এনেকুৱা যদি নাভাবিলোঁহেঁতেন তেতিয়াতো মোক মানুহজনে ঠগিলে আৰু কেতিয়াবা মানে কি এনেকুৱাও হয় কিছুমান শুনিছোঁ কাৰোবালৈ এটা মেছেজ আহে মেছেজটো অন কৰাৰ লগে লগে একাউণ্ট খালী হৈ যায় বা কেতিয়াবা স্কেনাৰ পঠাই দিয়ে সেই স্কেনাৰখনত পইচা দিয়াৰ লগে লগে তেওঁ একাউণ্ট খালী হৈ যায় মই মানে কি তেনেকুৱাও কিবাও হ'বও পাৰে নেকি বুলিও মানে অকণমান ভয়ো খালোঁ কাৰণ ইমান আগতে হৈছে ন ঘটনাটো তাৰপিছত মানে এতিয়া বিচাৰিছে পইচা মই যেনিবা বাছি গ'লোঁ আৰু মই ভিডিঅ'টোৰ জৰিয়তে এইটো জনাব বিচাৰোঁ যে যদি মানে এনেকৈ ফেচবুকত হওক বা ক'ৰবাত হওক যদি আপোনালৈ স্কেনাৰখন শ্বেয়াৰ হৈছে যদি আপোনাৰ ওচৰে পাজৰ কোনোবা চিনাকি আছে প্ৰথমতে সুধি লওক মই মানে ভাবিছোঁ আৰু মোৰ পৰাতো ইমান দূৰৱ নহয় মই মেছেজকেইটা কৰি পেলাই তেওঁক সুধিম আৰু তেওঁ যদি কয় যে বোলে বৰ্তমানলৈকে কণ্ডিশ্যনটো এনেকুৱা দিগদাৰ হৈছে তে মই ভাবিছোঁ যে মোৰ চিনাকিও আছে মই কাৰোবাক কাৰোবাক সুধি মেলি পেলাই আৰু যদি সম্ভৱ হয় তেতিয়াহ'লে মই দিম আৰু আৰু কাৰোবাকতো সহায় কৰিব পাৰিলে মানে এনেও ভাল লাগে কিন্তু মানে যেতিয়া মই সেই মেছেজটো কৰিলোঁ যে নৱেম্বৰতে হৈছে আপুনি কিয় এতিয়া বিচাৰিছে আৰু পিছৰ মেছেজটো লিখি থাকোঁতে মানে যেতিয়া তেওঁ মোক সেই মানে মই মেছেজ দিব নোৱাৰা কৰিলে হয়তো তেওঁ মোক আনফ্ৰেণ্ড কৰি দিলে তেতিয়াই মানে গম পাই গ'লোঁ যে নহয় আচলতে মই আজি মানে ফচি গ'লোহেঁতেন মানে ভাগ্য ভাল যে মানে মই সেই পিছত দিম আহকচোন আলোচনা কৰি পেলাই দিম এনেকৈ কৰি মানে কথাষাৰ যদি মই নাভাবিলোঁহেঁতেন তেতিয়া মানে ফচি গ'লহেঁতেন এতিয়া মানে এই কথাষাৰ পৰা মই এটা বস্তু গম পালোঁ যে কোনোবাই যদি মানে ফেচবুকত হওক বা হোৱাটছআপত এনেকৈ শ্বেয়াৰ কৰে স্কেনাৰত মানে ভাবি গুণি নোচোৱাকৈ কেতিয়াও মানে পইচা পঠাব নালাগে সেইটো মানে বিপদজনক হয়তো মানে কি হ'লহেঁতেন নাজানো আৰু মই আজি হয়তো মোৰ একাউণ্টটো খালী হৈ গ'লহেঁতেন বা তেওঁ কি কাৰণে তেনেকৈ বিচাৰিছিলে সেইটোও মই নাজানো কিন্তু মই আজি বাচি গ'লোঁ যে আপোনালোককো কওঁ যে আপোনালোকে নিজেও সাৱধান হ'ব এনেকৈ অহা স্কেনাৰত মানে কেতিয়াও মানে পইচা শ্বেয়াৰ নকৰিব অকণমান সুধি মেলি চাইহে আপোনালোকে দিব তেতিয়া আপুনিয়ে বাচিব মানে মোৰ সেইটো সময়ত নাজানো মোৰ বহিটো ক'ৰ পৰা আহিলেই কিন্তু মানে মই আজি বাচিলোঁ আৰু ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কওঁ যে আপোনালোকেও মানে চাই চিতিহে কৰিব আহিছোঁ আকৌ লগ পাম কেতিয়াবা